আঞ্চলিক ৰাজনীতিক এক কৰি অসমত এটা তৃতীয় বিকল্প সম্ভৱ হয় নে নথবা আঞ্চলিক ৰাজনীতি আৰু ইয়াৰ লগতে কংগ্ৰেছ বা বিজেপি বিৰোধী ৰাজনৈতিক দল লগ লাগি অসমত এটা তৃতীয় বিকল্পৰ জন্ম দিব পাৰিনে নাই এইটো খুব ডাঙৰ প্ৰশ্ন প্ৰথমতে আহি গ'লো আমি আঞ্চলিক রাজনীতি বর্তমান আঞ্চলিক রাজনীতি অসমত কোন দল আছে জাতীয় পরিষদ আছে রাইজর দল আছে ইয়ার আমি যদি বিটি আর বিটি বিটিআর বা বিটি যদি আমি চলে বি পি এফ দল আছে আর ই পি এল দল আছে আটাইকটা দল আঞ্চলিক রাজনীতির আর নতুন নতুন সহ সহ দল আছে আটাইখিনি দল এক হোৱা সম্ভৱ হয়নে নহয় আজিৰ তাৰিখত ছাব্বিছৰ বিধানসভা নিৰ্বাচন জয়ী হ'বৰ বাবে বা বিজেপিৰ বিৰুদ্ধে সোৎচাৰ হ'বৰ বাবে ইতিমধ্যে অসম জাতীয় পৰিষদে কংগ্ৰেছৰ সৈতে মিত্ৰতা প্ৰায় নিশ্চিত কৰিছে তেওঁলোকে জানে লুৰিণজ্যোতি গগৈকৈ ৰাহুল গান্ধীক সাক্ষাৎ কৰিও আহিছে আৰু এই সাক্ষাৎত এক প্ৰকাৰ তেওঁলোকৰ মিত্ৰতা হ'ল বুলি ভবা হৈছে আনহাতে অসম গণ পৰিষদ নামৰ আঞ্চলিক দলটো সদায় বিজেপিৰ লগত থাকে আমি জানো গতিকে তেওঁলোকৰ সেইটো মিত্ৰ দল ইউ পি পি এল এই মুহূৰ্তত বিজেপিৰ সৈতে আছে বি পি এফ কাৰো লগত নাই বৰ্তমান পৰিস্থিতিয়ে এই পৰিস্থিতিত আপুনি যদি পৰ্যবেক্ষণ কৰে তেতিয়াহ'লে দেখিব যে আঞ্চলিক ৰাজনীতিয়ে স্বতন্ত্ৰভাৱে নিজৰ মাজত একতা স্থাপন কৰা ক্ষমতা অসমত প্ৰায় নোহোৱাৰ নিচিনা হৈছে আপুনি নিৰ্মূ বিশ্লেষণ কৰিলে এই কথা সত্য যে জাতীয় পৰিষদ আৰু ৰাইজৰ দল কাহানি বা এক হ'ব একেখন প্লেটফৰ্মত তেওঁলোকে থিয় হ'ব পাৰিব সেয়া অন্তত ৰাজনৈতিক এক শ্লোগান হ'ব পাৰে কিন্তু বাস্তৱত সেয়া কিমান সম্ভৱ মোৰ কিন্তু সন্দেহ আছে কাৰণ বহু সময়ত তেওঁলোকৰ এটা ডাঙৰ ব্যৱধান যে আছে আমি দেখিবলৈ সক্ষম আজি বি টি চিতো সেই ধৰণৰ পৰিস্থিতিয়ে হৈছে বি পি এফ আৰু ইউ পি পি এল এক গোট হ'ব পৰাৰ ক্ষমতা ইতিমধ্যে হেৰুৱাই পেলাইছে ভবা হৈছিল এই নিৰ্বাচনত হাগ্ৰামা মহিলাৰী আৰু প্ৰমোদ বড়ো এক হ'ব তেওঁলোকৰ মাজত অকণমান চৰ্চাও চলিছিল কিন্তু চৰ্চা আধাতে ৰৈ গ'ল যাৰ ফলত এতিয়া বি পি এফ আৰু ইউ পি পি এলে নিজা নিজা প্ৰাৰ্থীক থিয় কৰাই নিৰ্বাচনৰ বাবে সাজু হৈছে গতিকে বড়োভূমিত বি পি এফ আৰু ইউ পি পি এল একলগ হ'ব আঞ্চলিক ৰাজনীতি একেলগে কৰিব তাৰ বিশ্বাসযোগ্যতা হ্ৰাস হৈছে ইয়াৰ সমান্তৰালকৈ আপোনালোকে যদি পৰ্যবেক্ষণ কৰে তেতিয়াহ'লে অসমত বিশেষকৈ জাতীয় পৰিষদ আৰু ৰাইজৰ দল এক নহয় ইতিমধ্যে ৰাইজৰ দল কংগ্ৰেছৰ কাষ চাপি গৈছে ৰাইজৰ দল কাষ চাপি যাব বিচাৰিছে জাতীয় পৰিষদ কাষ চাপি গৈছে ৰাইজৰ দল কাষ চাপি যাব বিচাৰিছে কংগ্ৰেছে ল'ব খোজা নাই তেনেকুৱা এটা মতানৈক্য চলি আছে গতিকে আঞ্চলিক ৰাজনীতি এক হৈ এটা তৃতীয় বিকল্পৰ সন্ধান মোৰ দৃষ্টিভংগীত অন্ততঃ পৰ্বতত কাছৰ কণী বিচৰাৰ দৰে পৰিস্থিতি এটা পৰিৱেশ আৰু পৰিস্থিতি এনেকুৱা হৈছে যে আঞ্চলিক দল এটা খুলি লয় ধৰি লওক নিজৰ অস্তিত্ব ৰক্ষাৰ বাবে এটা দলৰ প্ৰয়োজন তেওঁলোকে অনুভৱ কৰে কিন্তু সেই দলটো খুব সোনকালে সৰ্বভাৰতীয় দলৰ লগত মিলি যাবৰ কাৰণে উন্মাদ হৈ পৰে সেইটো অসম গণ পৰিষদৰ ক্ষেত্ৰতো আমি দেখিলোঁ আৰু সেইটো আমি লাহে লাহে লুৰিণজ্যোতি গগৈৰ ক্ষেত্ৰত অৰ্থাৎ জাতীয় পৰিষদৰ ক্ষেত্ৰতো দেখিছোঁ হয় জাতীয় পৰিষদে নিজাবুবে কৈছে আমি তেনেকুৱা নহয় আমি কেৱল ছাব্বিছৰ বিধানসভা নিৰ্বাচন জিকাৰ বাবেহে আমি কংগ্ৰেছৰ সৈতে মিতিয়ালি কৰিছোঁ কেতিয়াবা আঠশ ষাঠিজন শ্বহীদৰ বিনিময়ত অসম আন্দোলন হোৱা সৰু অসম ছাত্ৰ সন্থা ৰুৰেণজ্যোতি গগৈ বহুত কথা আছে গতিকে কথা আৰু কামৰ আদৰ্শ এটা সংঘাত তাৰ মাজতে স্পষ্ট হৈ পৰে যেনেকৈ নিজক উদ্ধাৰ কৰিবলৈ চেষ্টা নকৰক কিয় কংগ্ৰেছৰ সৈতে অসম গণ পৰিষদৰ যিটো কংগ্ৰেছৰ সৈতে জাতীয় পৰিষদৰ যিটো সম্পৰ্ক সেইটো কেতিয়াও স্বীকৃত সম্পৰ্ক হ'ব নোৱাৰে যেনেকৈ যদি আঞ্চলিক দল হয় অসম গণ পৰিষদ তেতিয়াহ'লে বিজেপিৰ লগত কৰা সম্পৰ্কটো কেতিয়াও স্বীকৃত সম্পৰ্ক হ'ব নোৱাৰে আজিৰ পৰিস্থিতিত যিটো দেখিছোঁ যে তৃতীয় বিকল্প আঞ্চলিক ৰাজনীতি দ্বাৰ সম্ভৱ নহয় দ্বিতীয় কথাটোলৈ আমি আহো ইয়াৰ মাজত সোমাই পৰি চি পি আই এমে আহি অৰ্থাৎ আমি ধৰি ললো যে আৰু আঞ্চলিক পৰ্যায়ত মিলি এটা বিৰোধী শক্তি তেতিয়া চি পি আই এমৰ কথা যেনেকৈ আহে তেতিয়া কংগ্ৰেছৰ কথাও তেনেকৈ আহে আৰু এই মুহূৰ্তত সেয়াই হ'বলৈ গৈ আছে এই মুহূৰ্তত সেয়াই হ'বলৈ গৈ আছে অৰ্থাৎ বিজেপিৰ বিৰুদ্ধে ছাব্বিছৰ বিধানসভা নিৰ্বাচনত আঞ্চলিক আৰু সৰ্বভাৰতীয় দল এক হ'ব হৈছে কিন্তু তাতো বিলম্বনা আহিছে বিড়ম্বনা কি এই মুহূৰ্তলৈকে কোনো নাজানে যে ৰাইজৰ দল আচলতে তাত থাকিবনে নাই আমি প্ৰায় অনুমান কৰিব পাৰিছো ইউ ডি এফ তাত নাথাকে ইউ ডি এফ মাইনাছ হ'ব কিন্তু যদি ৰাইজৰ দল নাথাকে তেতিয়াহ'লে সম্পূৰ্ণ বিজেপি বিৰোধী শক্তি হ'বনে নাই যদি ৰাইজৰ দলে অকলশৰীয়াকৈ নিৰ্বাচন খেলিবলগীয়া হয় থাকিল কোন চি পি আই এম কংগ্ৰেছ চি পি এম ধৰি ললো জাতীয় পৰিষদ আৰু বড়োভূমি দুই সংগঠনটো সেই ক্ষেত্ৰত নহয় প্ৰশ্ন আমি ৰূপটো বেছিকৈ দেখিবলৈ পাওঁ অৰ্থাৎ হাগ্ৰামা মহিলাৰেই হওক অথবা প্ৰমোদ বড়োৱে হওক ফলাফল যিয়েই নহওক তেওঁলোকে বিৰোধীৰ যিটো ঐক্য ঐক্যত কিমান বিশ্বাস কৰে মোৰ কিন্তু সন্দেহ আছে এনেকুৱা পৰিস্থিতিত আপোনালোকে কওঁ যে তৃতীয় বিকল্প কোনফালৰ পৰা সম্ভৱ আঞ্চলিক ৰাজনীতিৰ তৃতীয় বিকল্পটো একেবাৰে অসম্ভৱ এই মুহূৰ্তত ছাব্বিছতকৈ আশাই কৰিব নোৱাৰি তাৰপিছতো যে হ'ব অহা নাই আৰু বিজেপি বিৰোধী বিজেপি বিৰোধীৰ যিটো বিকল্প সেইটো বিকল্প সেইটো তৃতীয় নহয় সেইটো বিকল্প দ্বিতীয় বিকল্প হ'ব দ্বিতীয় বিকল্পৰ ধাৰণাটো আঞ্চলিক ৰাজনীতিকে শেষ আঞ্চলিক ৰাজনীতিৰ বিকল্পটোতে শেষ এইটো দ্বিতীয় বিকল্প হ'ব য'ত কংগ্ৰেছ লিডাৰ হ'ব আৰু তাত জাতীয় পৰিষদ বা চি পি আই এম চি পি এম ইত্যাদি ইত্যাদি দলবিলাক আহিব ৰাইজৰ দল আহিব বুলি ভবা হৈছিল কিন্তু এই মুহূৰ্তত যিধৰণৰ সংঘাত গৌৰৱ গগৈ আৰু অখিল গগৈৰ মাজত হৈ আছে আমি দেখিছোঁ ইয়াৰ লগতে তিনি গগৈৰ ভিতৰত গৌৰৱ গগৈ আৰু লুৰিণজ্যোতি গগৈ অকণমান কাষ চাপি আছে দুয়ো কিন্তু অখিল গগৈটো বহু দূৰলৈ কাষ চাপ গৈছে গতিকে তিনি গগৈৰ মিলনটো সম্ভৱ যেন মোৰ ছাব্বিছৰ আগত লগা নাই ত' তেতিয়াহ'লে ৰাইজৰ দল আঁতৰি যাব থাকিল কেৱল থাকিল কেৱল জাতীয় পৰিষদ আৰু চি পি এম লগত কংগ্ৰেছ কিমান প্ৰত্যাহ্বান হ'ব বিজেপিৰ কাৰণে মই কিন্তু মোৰ লগা নাই যে সাংঘাতিক প্ৰত্যাহ্বান হ'ব ছাব্বিছত সাংঘাতিক প্ৰত্যাহ্বান হ'ব যেন কাৰণ মোৰ লগা নাই আৰু সেই কথা যেন বহু পৰিমাণে জাতীয় পৰিষদ ৰাইজৰ দল ইত্যাদি ইত্যাদি অনুভৱ কৰিছে আনকি গৌৰৱ গগৈ অনুভৱ কৰিছে যে ছাব্বিছত আমাৰ কামটো নহ'ব আমি ইয়াৰ পিছৰ থাৰ্টি ওৱানত যদি কিবা হয় দেখা যাব এই ধৰণেও এটা সভা হৈছে গতিকে ইয়াৰ এই এই সমগ্ৰ দৃশ্য পৰ্যবেক্ষণ কৰি আপুনি যি দলকে প্ৰতিনিধিত্ব নকৰক কিয় এই যে এক হ'ব নোৱাৰাৰ যিটো প্ৰৱণতা বিৰোধী শক্তিৰ এক আঞ্চলিক ৰাজনীতিৰ তৃতীয় বিকল্পৰ সন্ধানটো আপুনি বাদেই দিয়ক সেইটো সিমানতে এক বিৰোধী শক্তিৰো এক হ'ব নোৱাৰাৰ অৰ্থাৎ দ্বিতীয় বিকল্পটো একতা নথকাৰ যিটো প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটোত মোৰ এনে লাগে সপোন সপোন হৈ ৰ'ব বিৰোধী শক্তি তেওঁলোকে নৱভা ধৰণৰ এটা ফলাফলহে ছাব্বিছত হয়তো পোৱা যাব দেখা যাক কি হয় মই কেৱল চৰ্চা কৰিছো আপোনালোকে আপোনালোকৰ মনৰ কথা জনাব আৰু আপোনালোকে ক'ব লাগে এই মুহূৰ্তত গৌৰৱ গগৈ কি স্থিতিত হ'ব লাগে এই মুহূৰ্তত লুৰিণজ্যোতি গগৈৰ কি স্থিতি হ'ব লাগে এই মুহূৰ্তত অখিল গগৈৰ স্থিতি কি হ'ব লাগে আপোনালোকে মোক জনাব যে তেওঁলোকে আচলতে দ্বিতীয় বিকল্পটো যিটো একতাৰ বিকল্প দ্বিতীয় সেইটো তেওঁলোকে কেনেকৈ প্ৰতিভাত কৰিছে তাক মুকলিকে ক'ব লাগে নে নালাগে সময়টো হাতত নায়েই আৰু মই যে আৰম্ভণি এতিয়া কৈছিলোঁ তৃতীয় বিকল্প অকল আঞ্চলিক দললৈ জাতীয় পৰিষদ ৰাইজৰ দল বি পি এফ হ'ব পাৰে ইউ পি পি এল হ'ব পাৰে এই ধৰণৰ এটা তৃতীয় বিকল্প অসমত কেতিয়াবা সম্ভৱনে ছাব্বিছততো সম্ভৱ নহয়েই কাৰণ জাতীয় পৰিষদে ইতিমধ্যে গৈ ৰাহুল গান্ধীক সাক্ষাৎ কৰি আহিছে বহু কথা বতৰা তেওঁলোকৰ হৈ আছে তাত প্ৰাৰ্থিত্ব কেন্দ্ৰিক কথা বতৰা হৈ গৈছে ক'ত নিৰ্বাচন খেলিব প্ৰায় ঠিক হৈছে গতিকে তাততো আশা নাই বিকল্প আৰু কি আছে प्रिय दर्शक पर मतम धन्यवाद